ছান টেন এদিনতে দূৰ কৰি স্কিনখন বগা উজ্জ্বল কৰিব এই ফেচ পেকটোৱে। গৰমৰ দিনত আমাৰ স্কিনখনত বহুত বেছি সমস্যাই দেখা দিয়ে, যিটো এদিনতে আপোনালোকে দূৰ কৰিব পাৰিব এই ফেচ পেকটো ব্যৱহাৰ কৰি। তাৰ লগতে গৰমৰ দিনত ব্যৱহাৰ কৰিবৰ কাৰণে এটা বেষ্ট মইশ্চাৰাইজাৰ লৈ আহিছোঁ, যিটোৱে অকল মইশ্চাৰাইজাৰৰ কাম নকৰে, তাৰ লগতে আপোনাৰ স্কিনখন বগা উজ্জ্বলো কৰিব। গৰমৰ দিনত আমাৰ ৰ'দৰ পৰা ছান টেন হৈ যায়, পিগমেণ্টেশ্যন হৈ যায়, সেইসমূহ দূৰ কৰিব এই মইশ্চাৰাইজাৰটোৱে, যদি আপোনালোকে ৰেগুলাৰ ব্যৱহাৰ কৰে। গোটেইখিনি মই আপোনালোকক ক'ম, ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাব। দেখা পাইছে স্কিনখন কিমান বেছি গ্ল' কৰিছে এই ক্ৰীমটো ব্যৱহাৰ কৰাৰ পিছত। তাৰ লগতে ফেচ পেকটো বহুত বেছি ভাল হয়। এই ফেচ পেকটো আপোনালোকে ডেইলি ব্যৱহাৰ কৰিম ক'লেও কৰিব পাৰিব। মানে আপোনালোকে যদি ৰ'দৰ পৰা আহিছে আৰু স্কিনখন যদি বহুত বেছি ছান টেন হৈ গৈছে, ক'লা পৰিছে, আপোনালোকে লগালগ এই ফেচ পেকটো বনাই ব্যৱহাৰ কৰিব। চাব আপোনালোকৰ প্ৰথমবাৰ ব্যৱহাৰ কৰিয়ে ছান টেন একেবাৰে দূৰ হৈ যাব। মাত্ৰ 3টা বস্তু মই এই ফেচ পেকটোত ব্যৱহাৰ কৰিছোঁ আৰু 3টাই একেবাৰে আপোনাৰ স্কিনত মেজিকৰ দৰে কাম কৰিব। ৰিজাল্ট আপোনালোকে দেখা পাইছেই কিমান বেছি ধুনীয়া। তাৰ লগতে মই আপোনালোকক এটা বেষ্ট ছানস্ক্ৰীমৰ নাম ক'ম, যিটো গৰমৰ দিনৰ কাৰণে একেবাৰে বহুত বেছি ভাল হ'ব। আপোনালোকে ভিডিঅ'টো সেইটো কাৰণে একেবাৰে শেষৰলৈকে চাব। মই প্ৰথমতে আপোনালোকক ফেচ পেকটো বনাই দেখুৱাম, তাৰপিছত কেনেদৰে লগাব লাগিব সেয়া ক'ম। তাৰপিছত গৰমৰ দিনত কেনেদৰে স্কিন কেয়াৰ কৰিব লাগিব আৰু কি প্ৰডাক্ট ব্যৱহাৰ কৰিলে আমাৰ স্কিনখন গৰমৰ দিনতো একো প্ৰব্লেম নহয়, একো বেয়া নহয়, সেয়া ক'ম। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা পাইছে সেয়াও জনাব। প্ৰথমতে মই এতিয়া আপোনালোকক ফেচ পেকটো বনাই দেখুৱাম। তাৰ কাৰণে কি লাগিব সকলোখিনি ক'ম। এয়া প্ৰথমতে লাগিব আমাক এটা বিলাহী, আৰু গৰমৰ দিনতো বিলাহী সকলোৰে ঘৰত থাকেই। এইফালে বিলাহীৰ মই পেষ্ট অলপ বনাই লৈছোঁ। আপোনালোকে যেনেকৈ পাৰে পেষ্ট অলপ বনাই ল'ব। এইফালে দেখিছে নহয়, বিলাহী আমাৰ স্কিনৰ কাৰণে বহুত বেছি ভাল হয়। স্কিনৰ পৰা ছান টেন দূৰ কৰে, স্কিনখন বগা উজ্জ্বল কৰে, ক'লা দাগসমূহ দূৰ কৰে। তাৰপিছত এয়া লৈছোঁ মই মৌজোল, আৰু এইটো বস্তু কিন্তু লাগিবই। এইফালে মৌজোল লৈ লৈছোঁ মই এচামুচ। যদি আপোনালোকৰ ওচৰত মৌজোল নাই, আপোনালোকে তেতিয়া কি কৰিব, গ্লিচাৰিন এচামুচ দি ল'ব। ইয়াত দেখিছে নহয়, এইখিনি এতিয়া ভালদৰে মই মিক্স কৰি লৈছোঁ। ইয়াত আৰু এটা বস্তু দিব লাগিব, সেইটোও সকলোৰে ঘৰত থাকেই, কিন্তু প্ৰথমতে এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত দেখিছে নহয়, এইখিনি ৰেডি হৈ গ'ল। তাৰপিছত এতিয়া 3 নম্বৰটো বস্তু দিছোঁ, এয়া হৈছে কফি। আৰু আপোনালোকে 2টকীয়া পেকেটবোৰ পোৱাইছে, সেইবোৰো ব্যৱহাৰ কৰিব পাৰিব। মই এয়া কফি এচামুচ দি লৈছোঁ। আৰু এই ফেচ পেকটো আপোনালোকে সপ্তাহলৈকে ব্যৱহাৰ কৰিব পাৰিব, মানে এবাৰ বনাই থৈ দিলেই হ'ল। এসপ্তাহলৈকে ব্যৱহাৰ কৰি থাকিব পাৰিব, খালি ফ্ৰিজত থৈ দিব। আৰু এতিয়া এয়া ফেচ পেকখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া কেনেদৰে লগাব লাগিব সেয়া ক'ম। ফেচ পেকটো লগোৱাৰ আগতে প্ৰথমতে আপোনালোকে ফেচ ৱাছ কৰি ল'ব। এয়া মই ফেচ ৱাছ লৈ লৈছোঁ, আৰু মই যিটো ফেচ ৱাছ ব্যৱহাৰ কৰিছোঁ, যদি আপোনালোকক লাগে মই লিংক দি থ'ম, তাতে ক্লিক কৰি আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। মই এতিয়া দেখুৱাই আছোঁ যে তাৰ তলতে ওলাই থাকিব, তাতে ক্লিক কৰিলেই হ'ল। আৰু মই দিয়া লিংকত যিকোনো বস্তু ক্লিক কৰি অৰ্ডাৰ কৰিলে আপোনালোকে বহুত ধুনীয়া ডিছকাউণ্টো পাব। এতিয়া মই ফেচ ৱাছটো কৰি লৈছোঁ, আৰু এই ফেচ ৱাছটো বহুত বেছি ভাল হয়। আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰিব। মই ইয়াৰ মাজতে এটা ফেচ ৱাছ ব্যৱহাৰ কৰা টিপছ ক'ম, যিটোৱে আপোনালোকৰ স্কিনখন একেবাৰে ভিতৰৰ পৰা চাফা কৰি আনিব। যিমানে ফেচ ৱাছ ব্যৱহাৰ নকৰক লাগিলে, অলপ হ'লেও লেতেৰা থাকি যায়, সেইখিনি উলিয়াই অনাত বহুত বেছি হেল্প কৰিব। সেইটো কাৰণে আপোনালোকে টিপছটো চাব। এতিয়া দেখিছে নহয়, মই ফেচ ৱাছ ভালদৰে কৰি ল'লোঁ, কিন্তু ফেচ ৱাছখিনি ধুব নালাগে। তাৰপিছত এয়া লৈ লৈছোঁ অলপ বেচন, আৰু তাত অলপ পানী দি পেলাই ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপিছত এতিয়া মুখত ভালদৰে লগাই ধুনীয়াকৈ মাছাজ কৰিছোঁ। আৰু এনেদৰে যদি কৰে আপোনালোকে, বহুত ধুনীয়াকৈ আপোনালোকৰ স্কিনখন একেবাৰে ভিতৰৰ পৰা চাফা হ'ব। কিন্তু ফেচ ৱাছখিনি ধুই নেপেলাব, ফেচ ৱাছখিনি লাগি থাকিব দিব। তাৰ ওপৰতে আপোনালোকে অলপ বেচন পানীত মিক্স কৰি এনেদৰে ঘঁহিব। যিসকলৰ স্কিনত ব্লেক হেড, হোৱাইট হেডছ আছে, আপোনালোকে ডেইলি ব্যৱহাৰ কৰিব, চাব আপোনালোকৰ সেই সমস্যাটো দূৰ হ'ব। আৰু এইটো ষ্টেপ আপোনালোকে ডেইলি কৰিম ক'লেও কৰিব পাৰিব, কোনো ধৰণৰ প্ৰব্লেম নহয়। আপোনালোকে ফেচ ৱাছ কৰাৰ লগতে এইটো ষ্টেপ কৰিব। আপোনালোকে প্ৰথমতে ফেচ ৱাছ লগাই 1 মিনিট মাছাজ কৰিব, তাৰপিছত বেচন লগাই 1 মিনিট মাছাজ কৰি দিব। হৈ গ'ল, একেবাৰে ক্লিয়াৰ হৈ যাব দিনটোৰ কাৰণে স্কিনখন। আপোনালোকে মেকআপ কৰাৰ আগতো এইটো ষ্টেপ কৰিব পাৰে। তেতিয়া মানে কি হয়, ডেড চেলছসমূহ যেতিয়া আমাৰ স্কিনৰ পৰা আঁতৰি যায়, তেতিয়া মেকআপটোও বহুত বেছি ধুনীয়া হয়। ইয়াত দেখিছে নহয়, ভালদৰে মই মুখখন মাছাজ কৰি ল'লোঁ। এতিয়া মই ঠাণ্ডা পানীৰে ধুই ল'ম। আপোনালোকে স্কিনখন দেখিয়ে গম পাব, বহুত ধুনীয়াকৈ ক্লিন হৈ যায়। এতিয়া মই ফেচ পেকটো লগাম, যিটো আপোনালোকক প্ৰথমতে বনাই দেখুৱালোৱেই। এতিয়া ফেচ পেকটো ভালদৰে গোটেই মুখখনতে লগাই ল'ম। যিসকলৰ চকুৰ তলত ক'লা দাগ আছে, তেওঁলোকৰ কাৰণেও বহুত বেছি ভাল হয় এই ফেচ পেকটো। আপোনালোকে এই ফেচ পেকটো এদিন এৰি এদিন ব্যৱহাৰ কৰিব। মানে গৰমৰ দিনত এদিন এৰি এদিন ব্যৱহাৰ কৰিলে একো প্ৰব্লেম নহয়। আপোনালোকে বনাই ফ্ৰিজত থৈ দিলেই হ'ল। এসপ্তাহৰ কাৰণে ফ্ৰিজত থৈ দিব, আৰু এদিন এৰি এদিন ব্যৱহাৰ কৰি থাকিব। চাব আপোনালোকৰ স্কিনত যিমান যি ছান টেন, পিগমেণ্টেশ্যন, ডাৰ্ক স্পট, ক'লা দাগ যি আছে, সকলোখিনি দূৰ হৈ একেবাৰে স্কিনখন জিলিকি উঠিব। ইয়াত দেখা পাইছে, মই ভালদৰে ফেচ পেকটো লগাই লৈছোঁ। আৰু এই ফেচ পেকটো মই এদিন এৰি এদিন ব্যৱহাৰ কৰি থাকোঁ। গধূলি সময়ত মই ব্যৱহাৰ কৰোঁ, তাৰপিছত স্কিন কেয়াৰ কৰি লওঁ।
বহুত ধুনীয়া ৰিজাল্ট পোৱা যায় তেতিয়া, মানে যদি গধূলি সময়ত নাইবা ৰাতি শোৱাৰ আগত আপোনালোকে এনেকুৱা ধৰণৰ স্কিন কেয়াৰবোৰ কৰে। মই হোম ৰেমেডিসমূহ ৰাতিয়ে ব্যৱহাৰ কৰোঁ আৰু আপোনালোককো ৰাতিয়ে ব্যৱহাৰ কৰিব কওঁ, কাৰণ দিনটো আমাৰ মুখত ধূলি মাকতি লাগিয়ে থাকে, সেইটো কাৰণে ৰাতি শোৱাৰ আগত যদি ব্যৱহাৰ কৰা হয় বহুত বেছি ধুনীয়া ৰিজাল্ট পোৱা যায়। কিন্তু মই ভিডিঅ'টো বাৰু দিনতে শ্বুট কৰোঁ, সেইটো কাৰণে আপোনালোকে দিনত দেখা পায়। যিসকলৰ স্কিনত মানে পিগমেণ্টেশ্যনৰ সমস্যাটো আছে, আপোনালোকে এটা কাম কৰকচোন, ডেইলি ব্যৱহাৰ কৰক, মানে এদিন এৰি এদিন, নাইবা আপোনালোকে ডেইলি ব্যৱহাৰ কৰিম ক'লেও কৰিব পাৰে। বহুত ধুনীয়া ৰিজাল্ট পাব, আপোনালোকৰ পিগমেণ্টেশ্যন লাহে লাহে আপোনালোকে দূৰ হোৱা দেখা পাব। কিন্তু আপোনালোকে ইয়াৰ লগতে স্কিন কেয়াৰো ভালদৰে ফ'ল' কৰিব, চাব বহুত বেছি ভাল পাব আপোনালোকে। এতিয়া মই এইখিনি আধা ঘণ্টা এনেদৰে ৰাখি থ'ম, তাৰপিছত মই ঠাণ্ডা পানীৰে ধুই ল'ম। এতিয়া ফেচ পেকটো মোৰ শুকাই আহিলে, দেখা পাইছে আপোনালোকে, অলপ আপোনালোকক মুচি দেখুৱাইছোঁ কিমান ধুনীয়া ৰিজাল্ট, কিমান বেছি স্কিনখন বগা উজ্জ্বল হৈছে, একেবাৰে ক্লিয়াৰ দেখাইছে। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, মই আপোনালোকক গৰমৰ দিনৰ কাৰণে এটা বেষ্ট মইশ্চাৰাইজাৰো ক'ম, তাৰ লগতে এটা ছানস্ক্ৰীন, যিটো আপোনালোকে গৰমৰ দিনতো ব্যৱহাৰ কৰিবই লাগিব। আৰু এতিয়া মই মুখখন ধুই আহিলোঁ, কিমান বেছি স্কিনখন বগা উজ্জ্বল হৈছে, গ্ল' কৰিছে। আৰু আপোনালোকে যদি ডেইলি ব্যৱহাৰ কৰে কিমান ধুনীয়া হ'ব স্কিনখন, কিমান বেছি চেঞ্জ হ'ব। আৰু এতিয়া মই আপোনালোকক এনেকুৱা এটা মইশ্চাৰাইজাৰ ক'ম, যিটো মই গৰমৰ দিনত ব্যৱহাৰ কৰোঁ। দুটা অলৰেডি শেষ হ'লেই, গৰমৰ দিনতে ব্যৱহাৰ কৰোঁ বাৰু। আৰু এই ক্ৰীমটো আপোনালোকে দিনত আৰু ৰাতি দুটা টাইমতে ব্যৱহাৰ কৰিব পাৰিব। দিনত আপোনালোকে ক্ৰীমটো লগাই ছানস্ক্ৰীন লগাই ল'ব, আৰু ৰাতি শোৱাৰ আগত অকল ক্ৰীমটো লগালেই হ'ল। কিন্তু আপোনালোকে দিনত ছানস্ক্ৰীন পাহৰি নাযাব, ছানস্ক্ৰীন ব্যৱহাৰ নকৰিলে একো স্কিন কেয়াৰ কৰিয়ে লাভ নাই। আৰু এই ক্ৰীমটোৱে আপোনালোকক অকল স্কিনখন মইশ্চাৰাইজেই নকৰে, তাৰ লগতে স্কিনখন বগা উজ্জ্বল কৰে, ক'লা দাগ পিগমেণ্টেশ্যনসমূহ আপোনালোকৰ দূৰ কৰিব, স্কিনখন একেবাৰে জিলিকাই তুলিব। আমি অমিতাৰ ফেচ পেকটো লগাওঁৱেই মুখত, তাৰ লগতে যদি আপোনালোকে এটা ক্ৰীমত অমিতাৰ গুণাগুণসমূহ পাই যায়, কিমান বেছি ভাল হয় নহয়নে? বহুত বেছি ভাল পাব মুঠতে আপোনালোকে, স্কিনখন বহুত ধুনীয়া গ্ল' কৰিব, ক'লা দাগসমূহ পিগমেণ্টেশ্যনসমূহ লাহে লাহে আপোনালোকৰ দূৰ হ'ব, আপোনালোকে যদি ৰেগুলাৰ ব্যৱহাৰ কৰি থাকে। আৰু অলপো চিপচিপা নহয়, বহুত ধুনীয়াকৈ স্কিনত একেবাৰে মিলি যায়। আৰু মই দেখুওৱা প্ৰতিটো বস্তুৰে লিংক আপোনালোকে ডেছক্ৰিপশ্যনতে পাই যাব, আপোনালোকে তাত ক্লিক কৰি অৰ্ডাৰ কৰিলে হ'ল। নাইবা মই যেতিয়া আপোনালোকক ক্ৰীমটো দেখুৱাই থাকিম, তাৰ তলতে ওলাই থাকিব, তাতে আপোনালোকে ক্লিক কৰি দিলে অৰ্ডাৰ কৰিব পাৰিব। মই যিটো ক্ৰীমৰ কথা আপোনালোকক কৈ আছোঁ, সেইটো হৈছে একুৱালজিকাৰ গ্ল' প্লাছ হাইড্ৰা জেল মইশ্চাৰাইজাৰ। ইয়াত আছে পাপায়া আৰু ভিটামিন চি, মই কৈছিলোঁৱে আপোনালোকক। আপোনালোকে যদি এটা ভাল মইশ্চাৰাইজাৰ বিচাৰি আছে, অৰ্ডাৰ কৰি ল'ব। তাৰপিছত মই ব্যৱহাৰ কৰিম ছানস্ক্ৰীন, যিটো মোৰ ফেভৰেট হয়, কিমান বছৰৰ পৰা ব্যৱহাৰ কৰি আছোঁ সেইটো মই আপোনালোকক ক'ব নোৱাৰিম, পাহৰিলোঁ। কিমান গাল ব্যৱহাৰ কৰিলোঁ দেখা পাইছেই, বহুত বেছি ভাল হয়। মুঠতে আপোনালোকে যদি এটা ভাল ছানস্ক্ৰীন বিচাৰি আছে, এইটোৱে ব্যৱহাৰ কৰক। অল স্কিন টাইপৰ হয়, আৰু আপোনালোকে ক্ৰীমটোও অল স্কিন টাইপৰ লোকেই ব্যৱহাৰ কৰিব পাৰিব। আৰু এই ছানস্ক্ৰীমটোতো ক'বই নালাগে, বহুত বেছি ভাল হয়, একেবাৰে চিপচিপা নহয়। কিছুমান ছানস্ক্ৰীম লগোৱাৰ লগালগ যে স্কিনখন একেবাৰে কিবা আঠা আঠা ভাৱ এটা হয়, সেইটো নহয়, একেবাৰে স্কিনত মিলি যায়। তাৰ লগতে স্কিনখন বগা উজ্জ্বল কৰে, গ্ল' কৰে, বহুত ধুনীয়াকৈ স্কিনখন একেবাৰে জিলিকাই তোলে। মুঠতে আপোনালোকে যদি এটা বেষ্ট আৰু বহুত বেছি ভাল ছানস্ক্ৰীন বিচাৰি আছে, তেন্তে এইটোৱে ব্যৱহাৰ কৰক। অল স্কিন টাইপৰ লোকে ব্যৱহাৰ কৰিব পাৰিব, একো প্ৰব্লেম নহয়। আৰু আজিৰ ভিডিঅ'টো ইমানতে ৰাখিছোঁ, আশা কৰোঁ চাই সকলোৱে ভাল পালে। আৰু আজি দিয়া ফেচ পেকটো ব্যৱহাৰ কৰি কেনেকুৱা ৰিজাল্ট পাইছে সেয়া জনাবলৈ নাপাহৰিব। তাৰ লগতে স্কিন কেয়াৰ ৰুটিনটো ফ'ল' কৰি কেনেকুৱা ৰিজাল্ট পাইছে সেয়াও জনাব।